Guys, welcome back to my YouTube channel. এতিয়া আমি বৰুৱা চাৰিআলিৰ পৰা নেহেৰু পাৰ্কৰ ৰাস্তাত আহি আছো সোমবাৰ আজি আকৌ মোৰ ব্লগত নে কি ব্লগত মই আহি আছো এখন ৰেষ্টুৰেণ্টলৈ নতুনকৈ খুলিছে ডিভাইন ডাইনিং কেবি ৰোডত খুলিছে আৰু এখন মাইনা ফাষ্ট ফুড দেখিছে আপোনালোকে একদম মাইনা ফাষ্ট ফুডৰ পৰা ওচৰতে অকণমান আগলৈ গৈ মই আপোনালোকক দেখাম গতিকে আজি তালৈকে যাওঁ ভাবিছোঁ কিবা কিবি খাম আৰু আপোনালোকক দেখুৱাম মানে ডিভাইন ডাইনিং পাইছোঁৱে অকণমান আগলৈ গ'লে মাইনা ফাষ্ট ফুডখন আৰু একেটা ছাইডতে আছে ডিভাইন ডাইনিং চ' আমি এতিয়া ওপৰলৈ উঠি যাম তাৰ আগতে আপোনালোকক এড্ৰেছটো দি দিছোঁ সেইখিনিতে আছে সেইখন পেথলে চ' এই ওচৰে পাজৰে আৰু আপোনালোকে আহিলে ধৰিব পাৰিব এড্ৰেছটো এয়া এইফালেৰে ওপৰলৈ যাবগৈ লাগিব চলো চুমুবা আজি মানে একদম মানে এক্সাইটেড নে খাবলৈ আমি ওপৰত আহি পেলাই পাই গ'লোঁ ডিভাইন ডাইনিং এথেনিক কিটচেন এয়া ধুনীয়াকৈ সজোৱা আছে এণ্ট্ৰেঞ্চটো পূৰা ধুনীয়াকৈ বনোৱা আছে কাঠেৰে খুব ধুনীয়া লাগিছে আৰু ফাৰ্ষ্টে সোমাই গৈয়ে এনেকুৱা কাঠৰ টেবুল একদম কাঠৰ কুণ্ডাই একদম ধুনীয়া এইবোৰ ডেক'ৰেশ্যনৰ আইটেম ৰাখিছে 12 জুন ন অ'কে 12 জুনত অপেন কৰিছে চ' এইটো এৰিয়াৰ কথা এতিয়ালৈকে মানে আপোনালোকে ভবা নাই ন এতিয়ালৈকে আমি এইটো কৰা নাই আমি লাহে লাহে এইটো অপেনিং কৰিম আৰু আউটডোৰ ফিটিং হিচাপে ইয়াতে ধুনীয়াকৈ বহি মানে কফি চফি খাব পৰা তেনেকুৱা টাইপকৈ ধুনীয়াকৈ টেবুল চেবুল অলৰেডি বনোৱা হৈয়ে গ'ল চ' সেনেকুৱা এইটো ৱেষ্ট মেটেৰিয়েল ইউজ কৰিছে ন খুব ধুনীয়া এটা ক্ৰাফ্ট কৰি ৰাখিছে টেবুল বনাইছে ধুনীয়াকৈ এটা ড্ৰামত চ' এইখিনি ধুনীয়া ডেক'ৰেশ্যন আছে আপোনালোক ধুনীয়াকৈ আহিব পাৰিব খাব পাৰিব এনজয় কৰিব পাৰিব বিয়া চিয়া পাৰ্টি বা কিবা ধৰণৰ বুফে আপোনালোকে ইয়াত কৰিব বিচাৰিলে তেতিয়াহ'লে এনেকৈ কৰিব পাৰে ধুনীয়া স্পেচ আছে আৰু লগতে আমি এতিয়া সোমাই আহিছোঁ ভিতৰলৈ দাদাক লগ পাইছোঁ অ'নাৰ দাদা নমস্কাৰ আৰু খুব ধুনীয়া এখন ৰেষ্টুৰেণ্ট আপোনালোকে খুলিছে তাৰ কাৰণে কংগ্ৰেচুলেশ্যনছ আৰু আপোনালোকৰ ইয়াত কি কি পায় মই মেনুখন বাৰু দেখাই দিম বাকী আপোনালোকৰ স্পেচিয়েল কিবা আইটেম থাকে ন সদায় একচুৱেলি এখন আমাৰ ট্ৰেডিশ্যনেল এথনিক ৰেষ্টুৰেণ্ট হয় ত' ইয়াত আমি মেইনলি থালিখিনিৰ ওপৰত বেছি ফ'কাছ কৰোঁ যিটো থলুৱা আমাৰ পৰম্পৰাগত অসমীয়া খাদ্য ত' সেই হিচাপে আমি থালি আইটেম থাকোঁ তাৰ উপৰি আমাৰ ধৰি লোৱা কিছুমান লোকেল মাছৰ আইটেম বা লোকেল মুৰ্গী হাঁহৰ আইটেম টুডে স্পেচিয়েল বুলি কিছুমান আইটেম থাকে যেনেকৈ বহুতখন খাব পাৰিব এয়া এনেকৈ 2 ডে স্পেচিয়েলো থাকে আজি হাঁহৰ মাংস জালুকীয়া আছে আৰু বাহু মাছৰ টেঙা তিল দিয়া লোকেল মুৰ্গী এইখিনি আছে আৰু এইখিনি থালি হয় আপোনালোকে ধৰিব পাৰিছে ধুনীয়া আৰু ভেজ থালি 90ৰ পৰা আপোনালোকে পাই যাব অতি কম দামতে আৰু তাৰ লগতে আপোনালোকে ইণ্ডিয়ান চাউথ ইণ্ডিয়ান হওক বা নৰ্থ ইণ্ডিয়ান হওক চাইনিজ হওক তন্দুৰী হওক মোগলাই হওক গোটেইখিনি পোৱা যায় ন ইয়াতে আপোনালোকে যদি বাৰ্থডে পাৰ্টি বা এনেকুৱা আজি বাৰ্থডে পাৰ্টি এটা আছে সেইকাৰণে ধুনীয়াকৈ সজাইছে দাদাহঁতে দেখিছে আৰু এনেকৈ আপোনালোকে ইয়াত পাৰ্টি কৰোঁ বুলি ক'লে একদম ধুনীয়া স্পেচ আছে আপোনালোকে কৰিব পাৰে আৰু বুকিং চুকিঙো হৈ যাব বুকিঙৰ কোনো কষ্ট নাই ফ্ৰী অফ কষ্ট বুকিংটো ফ্ৰী মানে আমাৰ ইয়াত যদি আপোনালোকে বাৰ্থডে পাৰ্টি চেলিব্ৰেট কৰে যিটো আপোনাৰ ফুড কষ্ট যিটো খানাৰ দাম হ'ব সেইটো দিলেই হ'ব তাৰ বাদে এক্সট্ৰা আমি স্পেচটোৰ বাবদ বা বাৰ্থডে পাৰ্টিটোৰ অকেজনটোৰ বাবদ আমি কোনো এক্সট্ৰা পইচা চাৰ্জ নকৰোঁ দেখিছে এইটো কিমান এটা গ্ৰেট মানে একদম ফ্ৰী চ' একদম আপোনালোক আহিব পাৰে একদম এনজয় কৰিব পাৰে মজাছে খানা অৰ্ডাৰ দিবৰ কাৰণে আমি ফাৰ্ষ্ট মেনুখন চাই লওঁ আৰু আপোনালোককো দেখুৱাওঁ ইয়াতে আছে ড্ৰিংকছ তাৰপাছতে নন ভেজ ষ্টাৰ্টাৰ এইখিনি দেখিছে ভেজ ষ্টাৰ্টাৰ চালাড চুপ মই জাষ্ট আপোনালোকক ওপৰৰ পৰা দেখুৱাই লৈছোঁ আৰু আপোনালোকে নিজেই পজ কৰি প্ৰাইচবোৰ চাই ল'ব পাৰিব তাৰপিছত এইবোৰ ব্ৰেকফাষ্ট আইটেমছ আছে এইখিনি চলে ভটোৰে তাৰপিছতে থালি আছে এইখিনি থালিখিনি মই আগতেও দেখুৱাইছিলোঁ এয়া লোকেল চিকেনৰ আইটেম আছে এইখিনি ট্ৰেডিশ্যনেল পিটিকাও পাব আপোনালোকে এইখিনি হ'ল ফিছ আইটেমছ ইয়াতে পাব মটন আইটেম এইখিনি তাৰপিছত ডাগ আইটেমছ এইখিনি পাব নুডলছ এণ্ড ফ্ৰাইড ৰাইচ এইখিনি ৰ'লছ পাব লগতে তাৰপাছত চিকেন আইটেমছ ইণ্ডিয়ান এইখিনি আগৰটো চাইনিজ আছিলে চ' আপোনালোকে প্ৰাইচখিনি ধৰিব পাৰিছে নিশ্চয় তাৰপাছতে ম'ম'ছো পাব আপোনালোকে তন্দুৰী খাজানা এইটো হ'ল বিৰিয়ানী কৰ্ণাৰ আৰু আমি ভাবিছোঁ আজি চিকেন কলকাতা ষ্টাইল বিৰিয়ানীটো ট্ৰাই কৰিম 191 প্লেট চ' কি হয় চাম আৰু ডিজাৰ্ট আছে চুইটছ এইখিনি লগত আছে স্পেচিয়েল ৰাইতা ধুনীয়াকৈ থালি খাবৰ কাৰণে আহিব পাৰে একদম সস্তাত আৰু 90 ৰুপিজৰ পৰা ষ্টাৰ্ট হৈছে আপোনালোকে দেখিছে
চ' ময়ো এখন থালি অৰ্ডাৰ কৰিছোঁ। চ' কি দিয়ে গোটেইখিনি আপোনালোকক ক'ম, টেষ্টখিনিও আপোনালোকক জনাম। এতিয়া মোৰ থালিখন আহি গ'ল, আপোনালোকে দেখিছেই নিশ্চয়। আৰু এই থালিখনৰ লগত মোক দিছে ভাত, দিছে পাপৰ, আৰু এইটো হ'ল পটলৰ ফ্ৰাই, লগত দিছে এইফালে আলু পিটিকা, আলু আৰু ভাতকেৰেলাৰ ফ্ৰাই, লগত এয়া দাইল দিছে আৰু চয়াবিন, আৰু এইফালে আলুৰ এখন চব্জি দিছে, লগত দিছে এয়া ভেন্দি আলু ফ্ৰাই, আৰু লগত এয়া কিবা দাইল হয়, টেষ্ট কৰি চালে গম পাম। চিকেন গ্ৰেভিটোৰ কালাৰ চব খুব ধুনীয়া, 4 পিচ ধুনীয়াকৈ দিছে মাংস। আৰু এইটো আপোনালোকে ধুনীয়াকৈ এনেকৈ খাব পাৰিব ভেজ থালিখনৰ লগত। চিকেন বা মাছ খালে মাছ, বাহু মাছো আছে আজি মই বাহু মাছ লোৱা নাই, এইটো সৰিয়হ দিয়া ভাঙোন মাছ হয়। তাৰপাছতে এইটো হাঁহৰ মাংস দেখিছে। চ' এনেকৈ আপোনালোকে যি ইচ্ছা ল'ব পাৰে ধুনীয়াকৈ। আমাৰ থালিখন দেখি কেনেকুৱা লাগিছে ফিলিংছ? বহুত মানে টেষ্টি হ'ব নিচিনা লাগে, খাবলৈ একদম টেষ্টি হ'ব নিচিনা লাগিছে। আৰু একদম আমি এতিয়া টেষ্ট কৰিম, কাঁহী লৈ লৈছে আৰু এতিয়া আমি ভাগ কৰি খাম। থালি দেখি একদম খাওঁ খাওঁ লাগিছে। চ' একদম পট থালি আমি এতিয়া টেষ্ট কৰিম প্ৰতিটো আইটেম, আৰু আপোনালোকক ৰিভিউ দি থাকিম। ত' ফাৰ্ষ্টতে মই এতিয়া টেষ্ট কৰিম, এইটো দাইল হয়, এইটো মাটি দাইল হয়। মাটি দাইলটো একদম মজা লাগিছে খাই। আমাৰ টেষ্ট কৰিম এইফালে এয়া চয়াবিন আৰু আলুৰ চব্জিখন, আৰু লগত ইয়াতে চয়াবিনৰ আলু চব্জিখনৰ লগত কাবেলি বুট দিছে ধুনীয়াকৈ। এয়া মচুৰ দাইল টেষ্ট কৰিম। মচুৰ দাইল টেঙা দিয়া, খুব ধুনীয়া। লগত আলু পিটিকাও আছে, আলু পিটিকাটো মেইন ন থালি। একদম আলু আৰু বিলাহী পিটিকা হয় এইটো, একদম কেঁচা তেলৰ ধুনীয়া গোন্ধ হৈ গৈছে, মজা লাগিছে খাই। সেইফালে আলু পিটিকাত একদম জলকীয়া চক, মাই গড। চমুবা কেনেকুৱা পাইছা খানা? ভাল লাগিছে দেই। অঁ একদম ঘৰৰ খানাৰ নিচিনা লাগিছে নে? একদম পূৰা একদম চিম্পল হয়, মানে একদম মছলাও একদম কম ব্যৱহাৰ কৰিছে। আপোনালোকে যদি বিচাৰে থালিত আকৌ এক্সট্ৰা ভাত ল'বৰ কাৰণে, তেতিয়াহ'লে আপোনালোকে ধুনীয়াকৈ ল'ব পাৰে, তাৰ কাৰণে এক্সট্ৰা চাৰ্জ নলয়। চ' আপোনালোকে যিমান পাৰে ভাত খুজি খাব পাৰিব। ভেজ থালিটো ধুনীয়াকৈ খালোঁ আৰু খুব ধুনীয়া টেষ্ট পালোঁ, একদম ঘৰৰ খানাৰ নিচিনা, কোনো বেছিকৈ মছলা ব্যৱহাৰ কৰা নাই, একদম ঘৰৰ যোনটো সোৱাদ সেইটো পাইছোঁ। চ' আপোনালোকে আহিব পাৰে। আৰু আমাৰ দুইজনীয়ে এখনেই থালি মানে ভাগ কৰি খাইছোঁ, তাৰ কাৰণ এটাই আছে, সেইটো হৈছে এইটো হৈছে কলকাতা ষ্টাইল চিকেন বিৰিয়ানী হয়, আৰু ডিভাইন ডাইনিঙৰ বিৰিয়ানী বহুত টেষ্টি বুলি শুনো। চ' আমি এতিয়া বিৰিয়ানী টেষ্ট কৰি চাম। এয়া আমাৰ বিৰিয়ানী, এয়া আপোনালোকক ওচৰৰ পৰা ধুনীয়াকৈ দেখুৱাই দিছোঁ, এটা হৈ আছে বিৰিয়ানী, আৰু লগত দিছে এইফালে 2 পিচ চিকেন, আৰু এফাল এটা ডিম দিছে এফাল কৰি পেলাই। চ' এয়া আৰু টেষ্ট কৰি পেলাই কৈ আছোঁ এতিয়া। এইফালে বিৰিয়ানীৰ লগত খাবলৈ দিছে আমাক দৈ, কি দিছে ৰাইতা নহয় দৈ হয়। ফাৰ্ষ্টতে আমি ৰাইতা নোহোৱাকৈ বিৰিয়ানী টেষ্ট কৰি চাম। ৰ'জ ৱাটাৰ আৰু কেৱৰাৰ এটা ধুনীয়া স্মেল আহিছে, লং দালচেনি ইলাচিখিনিৰো ধুনীয়া এটা মানে টেষ্ট পাইছোঁ। আমাৰ খাই বৈ ধুনীয়াকৈ হৈ গ'ল, ধুনীয়াকৈ এনজয় কৰিলোঁ। থালিটো বহুত বেছি ভাল লাগিলে, কোনো মছলা নাই, ঘৰৰ সোৱাদ পাইছোঁ বুলি আগতেও কৈছোঁ। আৰু বিৰিয়ানীটোও ভাল লাগিলে, আৰু বিৰিয়ানীটো পিছে আমাক মানে ৰাইতাটো অকণ প্ৰয়োজন হৈছিলে, মানে নহ'লে শুকান হৈছে আমাৰ খাবলৈ, কিন্তু হয়তো সম্ভৱ আজি তেওঁলোকৰ কিবা প্ৰব্লেম, সেইটো কাৰণে ৰাইতাটো দিব নোৱাৰিলে। আপোনালোকে আহিলে হয়তো ৰাইতাটো পাব, আৰু বাকীখিনি ঠিকেই আছে, আহিব পাৰে, এনজয় কৰিব পাৰে। ভালেই আৰু মানে মোটামুটি ভালেই আৰু ৰাইতাটোৰ কাৰণে খালি অকণমান হেৰি অঁ সেইটোৱে আৰু একো নাই, কেতিয়াবা প্ৰব্লেম হ'ব পাৰে।
চ' এতিয়া আৰু আমি যাওঁগৈ তোমাক বাই বাই ময়ো বাই বাই আকৌ কেতিয়াবা লগ পাম নেকি হাই ফাই আকৌ আমি মাজে মাজে কৰিয়ে থাকিম ন ফুড ব্লগ চ' আজি ভিডিঅ'টো ইমানেই আছিলে যদিহে ভাল পালে তেতিয়াহ'লে লাইক কমেণ্ট শ্বেয়াৰ কৰি লগতে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি দিব আৰু কাষতে থকা বেল আইকনটো প্ৰেছ কৰি দিব চ' তেতিয়া মোৰ আহিবলগীয়া ভিডিঅ'সমূহৰ নটিফিকেশ্যনসমূহ আপোনালোকে পাই থাকিব চ' পুনৰ নতুন এটা ভিডিঅ' লগ পোৱাৰ সাৰিছিলোঁ বাই বাই